শ্রোতাসকলক নমস্কার জনাই আরম্ভ করেছো বিজ্ঞান ধারাবাহিক সমাগত সময়। নতুন দিল্লির বিজ্ঞান প্রচার, অসম বিজ্ঞান সমিতি আর আকাশবাণীর সম্মিলিত উদ্যোগত প্রযোজিত এই ধারাবাহিকর আজির খণ্ডর শীর্ষক আহিব লগা সময়। মূল ইংরাজি নাটকর অসমীয়া অনুবাদ ডক্টর দিব্যজ্যোতি মহন্তর। এয়া শুনক বিজ্ঞান ধারাবাহিক সমাগত সময়ের পঞ্চসত্তরিংশ খণ্ড। হে শ্রোতামণ্ডলী, আপোনালোকক স্বাগতম। আজি আমি বিজ্ঞান ধারাবাহিকর পঞ্চসত্তরিংশ খণ্ডটি পরিবেশন করবলে ওলাইছো আর ইয়ার নাম হৈছে আহিবলগা সময়। ইতিমধ্যে নিশ্চয় কৃত্রিম বুদ্ধিমত্তা কি সেই কথা শ্রোতাই জানিছে। আমার জীবনের সকল দিকতে ইয়ার উপস্থিতি আর উপযোগিতা দেখিবলৈ পোৱা যায়। আমি এতিয়া কৃত্রিম বুদ্ধিমত্তার উপকারিতা উপভোগ করার বাবে সাজু হবর হৈছে। ইয়ার ব্যবহারের সময়ত ট্রেফিক নিয়ন্ত্রণ করা হৈছে, ড্রাইভারবিহীন যান চলার আখরা হৈ আছে, আনহে নালাগে কিছুমান ঠাইত চালকবিহীন ট্রাক চলোৱা হৈছে ইয়ার সহায়তেই। স্বাস্থ্য সুরক্ষা, স্বচ্ছতা, খাদ্য প্রস্তুত, সাধারণ ব্যবহার্য সামগ্রী ক্রয় বিক্রয় তথা মার্কেটিং, মোবাইল, হাতঘড়ি আদিত কৃত্রিম বুদ্ধিমত্তার প্রয়োগ হৈছে। ঔষধ প্রস্তুতকরণ, আমার দৈনন্দিন ব্যবহার্য সামগ্রী আদির ক্ষেত্র ইয়ার প্রভাব দেখা গৈছে। মাত্র এইবোরকেইনো কিয় কৈছো, আমার ঘর আর অফিসতো কৃত্রিম বুদ্ধিমত্তার বহুতো প্রভাব আছে। কৃত্রিম বুদ্ধিমত্তাই বিভিন্ন ক্ষেত্র প্রভাব পেলাইছে। মই ইয়াকে কব বিচাৰো যে আমার জীবনের প্রতি ক্ষেত্রতেই কৃত্রিম বুদ্ধিমত্তার প্রভাব পৰিছে। বিজুলি যোগানের একটা সামান্য উদাহরণ লওঁ। যেতিয়া টমাস এডিসনে প্রথমে বিজুলি চাকির কথা কৈছিল, তেতিয়া তেল কোম্পানির লবিয়ে বিষয়টো আদালতের মজিয়া পয়াইছিল গৈ। সেই সময়ত পোহরের বাবে তেলর চাকি ব্যবহার করা হৈছিল। এডিসন বহু সমস্যার সম্মুখীন হৈছিল। মানুহৰ ধাৰণা আছিল যে তেলর চাকি বিজুলি চাকিতকৈ ভাল, কারণ বিজুলি বিপদর কারণ আর ইয়ারপরা মানুহৰ মৃত্যু হব পাৰে। অন্যহাতে দিয়াকো তেলর চাকি জ্বলাওতে আমেরিকার বাসিন্দার ঘরত কাম করা বনোয়ার মৃত্যু হৈছিল, কিন্তু এইবোর কোনে মন করে। অবশেষত বিজুলি চাকি রাস্তা পোহরওয়া কামত ব্যবহার করা হল আর এই ব্যবস্থা এতিয়াও চলি আছে। এতিয়া বিজুলি চাকি আর বিজুলি পাংখা ব্যবহার করা অতি সহজ। গতিকে কল্পনা করক যে সেই সময়ত মানুহে কেনেদরে ভাবিছিল। ঠিক একে কথাই দেখা যায় কৃত্রিম বুদ্ধিমত্তার ব্যবহারের ক্ষেত্র। আজি আমি কৃত্রিম বুদ্ধিমত্তার কিছুমান আশ্চর্যর বিষয়ে কথা পাতিম আর আপনার মনত থাকা সন্দেহ দূর করার চেষ্টা করিম। এই খণ্ডত বহুতো নতুন কথা জানিবর বাবে আপনালোক সাজু হোক। মেডিসিন ডিগ্রির উপযোগিতা কম, ডাক্তারবোরে যি করে আছে সেই কাম এতিয়া প্রযুক্তি আর ততবোধ বিলাকে করব। আহি থকা দিনত তোমার MBBS ডিগ্রির কোনো মূল্যই না থাকিব। মই তোমাক আন্তরিকতার পরামর্শ দিও, যেহেতু তুমি তৃতীয় বর্ষতে আছা, গতিকে তুমি বিষয় সলনি করে এতিয়া কম্পিউটার সায়েন্স পড়া। তেনে নহয় দাদা, তুমি যে গবেষণা করেছা তুমি বুঝিছানে? বুঝিছো বাৰু। কৃত্রিম বুদ্ধিমত্তায় কিছুমানরহে উপকার করব, আর সেইটোও হব পাৰে যেতিয়া মানুহে ইয়াক গ্রহণ করব। ECG, আল্ট্রাসাউন্ড, এক্সরে আদি রোগ নির্ণয়ের বাবে ব্যবহার হয়। ঠিক একেদরে নতুন প্রযুক্তির ব্যবহারও মানুহৰ মঙ্গলৰ বাবে। এইবোৰে কেতিয়াও ডাক্তৰৰ স্থান লব নোৱাৰিব, কিন্তু মনত ৰাখিবা এইবোৰে তোমাৰ চাকৰি খাই পেলাব পাৰে। নাই নাই দে, আমাৰ চাকৰিৰ কেনেকৈ হেয়া হব? তুমি এতিয়াও দুমুজাত আছা। কম্পিউটাৰত ডাটা কোনে ভৰাই, এই ডাটা কোনে বিশ্লেষণ কৰে? কম্পিউটাৰ বিজ্ঞানীয়ে। এই ধৰণৰ কামবোৰ অতি চিধা চিধি ধৰণৰ আৰু কৃত্ৰিম বুদ্ধিমত্তাই এইবিলাক দ্রুতগতিত শিকি আছে। কৃত্রিম বুদ্ধিমত্তায় তোমার চাকরি কাঢ়ি লৈ যাব, সাবধান হবা। কি আমি এইবিলাক চাকরি হেরাবর করছো নাকি? আরে, মই কেবল মোৰ প্রজেক্টর কিছু প্রাথমিক তথ্য দিবলৈ তোমাক অনুরোধ করেছিল, আর তুমি আমার চাকরিকে কাঢ়ি নিবা? তুমি মোৰ কেনেকুৱা ভনীহে? সমস্যাটো তুমিয়ে আৰম্ভ কৰিছিলা।
মই মাত্ৰ কৈছিলোঁ যে এইবিলাক মেডিকেল পৰীক্ষণৰ বাবে উপযোগী হ'ব। আৰু তুমি কি ক'লা? যে মোৰ চাকৰিৰ সমস্যা হ'ব। ঠিকেইতো, মই কৈছিলোঁ যে এইবিলাক চিকিৎসাৰ বাবে অস্ত্ৰোপচাৰত সহায়ক হ'ব। আৰু তুমি কি ক'লা? এইবিলাকৰ বাবে মই চাকৰি হেৰুৱাব পাৰোঁ। অঁতো, যেতিয়া মই ক'লোঁ যে ঔষধ প্ৰস্তুতকৰণত কৃত্ৰিম বুদ্ধিমত্তাই জিনৰ দৰে কাম কৰিব পাৰে, তেতিয়া তুমি কি উত্তৰ দিলা? তুমি হেনো অতি নিশ্চিত যে আমাৰ চাকৰিৰ সমস্যা হ'ব। হ'ব, এইটো কৃত্ৰিম বুদ্ধিমত্তা ভিত্তিক তোমাৰ নতুন প্ৰজেক্টটোত মই কৰা সহায়ৰ তুমি কি প্ৰতিদান দিছা? তুমি মেডিকেল ছায়েন্সৰ বিষয়ে একো নাজানা, বাৰে বাৰে কৈ আছা যে মোৰ চাকৰিৰ সমস্যা হ'ব, মোৰ চাকৰিটো কৃত্ৰিম বুদ্ধিমত্তাই কাঢ়ি নিব। অ' মোৰ মৰমৰ ভনীজনী, তুমি শান্ত হোৱাচোন। তুমি কৃত্ৰিম বুদ্ধিমত্তাৰ ওপৰত তোমাৰ প্ৰজেক্ট জমা দিব লাগে, আৰু সেই কামত মোতকৈ কোনে তোমাক ভালকৈ সহায় কৰিব পাৰিব কোৱাচোন? সেইটো এটা ধেমালিহে আছিল, এইটোকে ইমান ছিৰিয়াছলি নল'বাচোন। মই তোমাৰ ডাঙৰ দাদা, আৰু মায়ে সদায় কৈ থাকে যে ডাঙৰৰ কথাত কেতিয়াও নধৰিবা। তুমি শপত খাই কোৱাচোন দাদা, এতিয়া তেল মাৰিছা কিয়? দেউতাই সদায় কৈছিল যে যি যোগ্য তেওঁক সদায় সন্মান কৰিবা। তুমি ডাক্তৰৰ বৃত্তিটোক অৱনমিত কৰিছা। কৃত্ৰিম বুদ্ধিমত্তাই কেতিয়াও ডাক্তৰ এজনৰ স্থান ল'ব নোৱাৰে। শুনা, তুমি ঠিকেই কৈছা যে কৃত্ৰিম বুদ্ধিমত্তাই এজন ভাল ডাক্তৰৰ স্থান পূৰাব নোৱাৰে, কিন্তু ই অনুপযুক্ত ডাক্তৰক আঁতৰাব পাৰে। অ' মা, আচৰিত দেখোন, সোনকালে আহিলা যে! আজি সম্ভৱ বেছি ৰোগী নাছিল, নহয়নে? তাকে মা, চোৱাচোন তোমাৰ মৰমৰ পুত্ৰই কি কৈ আছে। কি কৈছে ন? এওঁ নেজানে যে তুমি দুদিনৰ পিছত আহিছা। তোমালোক দুয়োটাই আকৌ কাজিয়া কৰি আছা নহয়নে? এইবিলাক কাম তোমালোকে কিয় কৰি থাকা বাৰু কোৱাচোন। ৰ'বা, মই গাটো ধুই লওঁ, তাৰপাছত তোমালোকৰ লগত কথা পাতিম। আছো, তুমি এইকণ সময়তে আমাৰ বাবে চাহৰ বাবে পানী বহাই দিয়াচোন, দেউতাৰাও আহি আছে। ঠিক আছে দিয়া মা, ভালে হৈছে দেউতাও আহি আছে। আছো, মই যে তোমাক কামটো কৰিবলৈ দিছিলোঁ তুমি কৰা নাই নহয়নে? মা, তুমি গা ধুই আহাচোন, তেতিয়ালৈকে মোৰ চাহ ৰেডি হৈ যাব। দাদা, তুমি এতিয়া তুমি যে কৈ থকা সেই বুদ্ধিমত্তাৰ সহায় ল'ব পাৰা। চিন্তা নকৰিবা, এইবিলাক আহি থকা দিনত তোমালোকে পাই যাবা। কৃত্ৰিম বুদ্ধিমত্তাই মানুহৰ সকলো সমস্যাৰে সমাধান দিব পাৰিব। এয়া কেতিয়াও সম্ভৱ নহয়। কেনেকৈ সকলো সমস্যাৰ সমাধান ই দিব পাৰিব? ই এটা যাদুকৰী চাকি নহয়। কিয় নহয়? সেইটো এইবাবেই যে ইয়াত ৰোগ নিৰ্ণয়ৰ প্ৰয়োজন, যি কিছুমান মানুহৰ মনৰ চিকিৎসা কৰি ভাল কৰিব পাৰে। শুনা অলপ ৰবা, এতিয়া তোমাক ঠিক চে দিব লাগিব। মা, অ মা, আছোঁ। কি হৈছে, কি হৈছে অ? তোমালোক অলপো ৰব নোৱাৰানে? হ'ব হ'ব, মই এতিয়া পাকঘৰলৈ যাওঁ, তুমি এতিয়া মাক লগাই থাকিব নালাগে। ময়ে যাওঁ ৰবা, কোনোবা আহিছে। আহক আহক সম্পাদক মহোদয়, আজি আমাৰ ঘৰলৈ উদয় ভাস্কৰৰ মুখ্য সম্পাদক তথা দেশৰ এজন বিখ্যাত সাহিত্যিকৰ আগমন, আৰু তেখেত হৈছে শ্ৰী সুনীল কুমাৰ। আপোনাৰ খবৰ কাগজ ঠিকেই চলি আছেনে মহোদয়? কাগজ ঠিকেই চলি আছে। পিছে ডাক্তৰ স্নেহা, তোমাক আজি আমাৰ ঘৰত দেখি বৰ আচৰিত হৈছো। হয়নে? তোমাৰ নতুন ঠিকনা হস্পিটেলহে, কিন্তু ইয়াত দেখি ভালেই লাগিছে নে? কি, ঠিকেই কৈছেনে? ঠিকেই কৈছা, ঠিকেই কৈছা। আগতে ভিতৰলৈ আহি লোৱা, তোমাৰ অতি মৰমৰ পুত্ৰই তোমালৈ চাহ কৰি আছে। যোৱা দুদিন ধৰি চাহ বনোৱাকে আদি কৰি আছোৱে পাকঘৰৰ সকলো কামেই কৰি আছে। কিন্তু দেউতা, বিস্কুটখিনিতো সদায় ময়েই দিওঁ। আজিও এয়া টেবুলত তোমাৰ বাবে তুমি ভাল পোৱা বিস্কুটেই দিছো। শুনা, তোমাৰ দাদাৰাক আৰু অলপ সময় চাহখিনি গৰম কৰি ৰাখিবলৈ কোৱা, ময়ো গাটো ধুই আহোঁ। মই মাস্কখন ধুই দিওঁ, তেহে আকৌ ব্যৱহাৰ কৰিব পাৰিম। ঠিক আছে বাৰু, কিন্তু কাইলৈৰ পৰা সদায় নতুন মাস্ক ব্যৱহাৰ কৰিবা। ইতিমধ্যে 2 ডজন মাস্কৰ অৰ্ডাৰ দিছোঁ। অঁ ঠিক আছে ডক্টৰ বাইদেউ, আপোনাৰ আদেশ মানি চলিম বাৰু। বাৰু এতিয়া আচল কথালৈ আহোঁ। তোমালোকে কৃত্ৰিম বুদ্ধিমত্তাৰ বিষয়ে আলোচনা কৰি আছিলা নহয় জানো? আছোঁ, তুমি বাৰু বেবী এক্সৰ নাম শুনিছানে? নাই শুনা দেউতা, বেবী এক্সৰ বিষয়ে বৰ কোনো আইডিয়া নাই। কি আচৰিত,
কৃত্রিম বুদ্ধিমত্তাৰ বিশেষজ্ঞ নাজানে? সি যে নিজৰ বিষয়টোৰ কথা এটা নাজানে তাকে গৰ্ব কৰি কৈছে। সঁচাই মোৰ এই বিষয়ে কোনো আইডিয়া নাই। প্লিজ কোৱাচোন, বেবী এক্স কি? আচলতে আমেৰিকাৰ বিজ্ঞানী এজনে চিন্তা কৰিছিল যে আমি কিয় শিশুৰ দৰে আৱেগ আৰু অনুভৱ প্ৰকাশ কৰিব নোৱাৰোঁ। তেওঁ এই কামত সফল হ'ব পাৰিলেনে? পাৰিলে দাদা। বিজ্ঞানীজনে এটা কেমেৰাৰ সহায়ত নিজৰ জীয়েকৰ মুখমণ্ডল আৰু অনুভৱৰ বাহ্যিক প্ৰকাশ স্কেন কৰিছিল। তেওঁ জীয়েকৰ অনুভৱ, অভিব্যক্তি, মিচিকি হাঁহি, মুদ আদি ৰেকৰ্ড কৰি সেইবোৰ ডাটা কম্পিউটাৰত সুমুৱাইছিল। কৃত্ৰিম বুদ্ধিমত্তাৰ সহায়ত এই ডাটাবোৰ বিশ্লেষণ কৰিছিল। এনেকৈয়ে অনুভৱ, অভিব্যক্তি, হাঁহি আদি সকলো প্ৰাকৃতিক স্বভাৱযুক্ত এটা শিশুৰ সৃষ্টি হৈছিল। এই শিশুটোৱে কথা ক'ব পাৰে আৰু ইয়াক যি প্ৰশ্ন সোধা হয় তাৰ উত্তৰো দিব পাৰে। বাহ, কি আচৰিত! কিন্তু এইবোৰৰ প্ৰযুক্তিগত ব্যৱহাৰ ক'ত হয়নো? বুজিছা সোণা, কেৱল ময়ে নহয় মোৰ মায়েও নাজানে। মা, তোমাৰ প্ৰশ্নটো কিন্তু ঠিক হৈছে দেই। এই প্ৰশ্নবোৰৰ উত্তৰ তোমাৰ দৰে কৃত্ৰিম বুদ্ধিমত্তা বিশেষজ্ঞ এজনেহে দিব পাৰিব। মেচিন লাৰ্ণিঙৰ নিজস্ব প্ৰক্ৰিয়াই এইবোৰ চতুৰ হ'বলৈ শিকায় আৰু এইবোৰৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা নিৰৱিচ্ছিন্নভাৱে চলি থাকে। এইমাত্ৰ কোৱা বেবী এক্সৰ মুখমণ্ডলৰ সহায়ত যিকোনো মানুহৰ হুবহু একেধৰণৰ প্ৰতিৰূপ সৃষ্টি কৰিব পাৰি। এইবিলাকৰ সদব্যৱহাৰ বহুত। এই মানুহজন তোমাৰ লগত ভাৰ্চুৱেলি উপস্থিত থাকিব। কোনো মানুহে দৰকাৰ হ'লে নতুন বন্ধু এজন ল'ব পাৰে যি সদায় সেই মানুহজনৰ লগত থাকি কথাৰ আদান প্ৰদান কৰিব পাৰে, তেওঁৰ সমস্যা সম্পৰ্কত আলোচনা কৰিব পাৰে। বৃদ্ধ অৱস্থাত মানুহ অকলশৰীয়া হৈ পৰাটো এটা বৰ ডাঙৰ সমস্যা হৈ পৰে। এতিয়া অকলশৰীয়া জীৱন বাই বাই দিব পাৰি। এই প্ৰযুক্তিৰ এইটো এটা আশ্চৰ্য। বেবী এক্সৰ এই কাহিনীয়ে এটা নতুন ৰূপ পাইছে। মই অনুমান কৰিছো যে তোমালোকে মিষ্টাৰ ছাইমনৰ বিষয়ে শুনিছা। ছাইমন মানে সেই ৰবটটো নহয় জানো, যি নিজে নিজে তোমাৰ পছন্দৰ গান বজাই দিব পাৰে? স্নেহা, তুমি বৰ বুধিয়ক দেই। তুমি ক'ত শুনিছা এই বিষয়ে? অ' আই, ময়ো টিভি চাওঁ আৰু একচন মুভিও চাওঁ। তদুপৰি বৈজ্ঞানিক জাৰ্নেল আৰু আলোচনী আদিও পঢ়ো। মিষ্টাৰ ছাইমনৰ বিষয়ে টিভিৰ এটা ৰিপৰ্টত পাইছিলোঁ। মা, এই প্ৰগ্ৰামটো কি আছিল? আচলতে ছাইমনো কৃত্ৰিম বুদ্ধিমত্তা সম্পন্ন এটা ৰবটহে। সকলো ধৰণৰ সংগীতৰ কথা আৰু সুৰ ইয়াৰ ছিষ্টেমত ভৰোৱা আছে, সেইবাবে ছিষ্টেমে বুজি পাই আমি ইচ্ছা কৰা সংগীত বজাই দিব পাৰে। এই ৰবটে বহুবোৰ মিউজিক মিহলাই নতুন সংগীতৰো সৃষ্টি কৰিব পাৰে। আৰু তোমালোকে শুনি আচৰিত হ'বা যে মিষ্টাৰ ছাইমনে মিউজিকেল কনচাৰ্টতো অংশ লৈছে। মা, ইয়াত যাদু বুলি একো নাই, কেৱল ডাটা ভৰাই দি কৰা হৈছে। আজিকালি বহু মানুহে আৰু উঠি অহা প্ৰতিভাশালী যুৱক যুৱতীয়ে এনে প্ৰযুক্তিত কাম কৰি আছে আৰু বহু আৱিষ্কাৰো কৰিছে। মাত্ৰ এটা বস্তুৱেই লাগে, সেইটো হৈছে ধন, টকা পইচা। এই মানুহবোৰৰ লগত আজিকালি এইটোৱেই সমস্যা। কথাটো ভালকৈ শুনাৰ আগতেই সিহঁতে নিজৰ মন্তব্য দিয়ে। বাৰু, তোমালোকে কল্পনা কৰিব পাৰিছানে যে এই ধৰণৰ কৃত্ৰিম বুদ্ধিমত্তা সম্পন্ন মেচিনৰ পৰা শিকিলে কি হ'ব? কি হ'ব? একো নহয়। ই কেৱল সংগীত বজাব পাৰে, সংগীত ৰচনা কৰিব পাৰে বা সংগীতৰ কিছুমান প্ৰাথমিক কথা শিকাব পাৰে, আৰু মিষ্টাৰ ছাইমনেও এইবোৰে কৰিব পাৰে। আছো, তুমি জানিলে আচৰিত হ'বা যে এই ছাইমনে হাত নথকা মানুহ এজনক হাত সাজি দিয়াত সেইজনে এতিয়া সংগীত ৰচনা কৰিব পৰা হ'ল। সেইটো কেনেকৈ সম্ভৱ? আছো, ড্ৰাম বজোৱাত পাৰ্গত এজন মানুহৰ দুৰ্ঘটনাত হাত এখন কাটি এৰাই গৈছিল। প্ৰযুক্তিৰ সহায়ত তেওঁক হাতখন লগাই দিয়া হ'ল। অ'হো, তাৰমানে তেওঁ ড্ৰাম বজাব নোৱাৰা হৈ গ'ল। যদিও আনৰ সহায় লৈ মানুহজনে ড্ৰাম বজাই আছিল, কিন্তু প্ৰযুক্তিয়ে সকলো সলাই দিলে। মিষ্টাৰ ছাইমনে তেওঁক এখন হাত সাজি দিলে। এই হাতখনে হাতৰ পেশীৰ অনুভূতিবোৰ বুজিব পৰা হ'ল আৰু সেয়ে শিল্পীৰ দৰে আঙুলিবোৰ লৰচৰো কৰিব পৰা হ'ল। কৃত্ৰিম বুদ্ধিমত্তাৰ কাৰণে মানুহজনে এতিয়া আগতকৈ বেছি ভালকৈ বজাব পৰা হ'ল। এই নতুন হাতখনৰ নাম কি দিয়া হৈছে তোমালোকে অনুমান কৰিব পাৰিবানে? কি নাম দিছেনো? মই ভাবিয়ে পোৱা নাই। দাদা, ইয়াৰ নামটো তোমাৰ এটা প্ৰিয় চৰিত্ৰৰ ওপৰত ভিত্তি কৰি দিয়া হৈছে। বাৰু, মই এটা ইংগিত দিওঁ ৰ'বা। এই চৰিত্ৰটো ষ্টাৰ ৱাৰ চিৰিয়েলখনত আছে। ৰ'বা ৰ'বা ৰ'বা, মই মনত পেলাই আছো। হা, মনত পৰিছে মনত পৰিছে, স্কাই ৱাকাৰ। চাব্বাছ আছো, তেওঁৰ হাতখনৰ নাম হৈছে স্কাই ৱাকাৰ হেণ্ড। বাহ, এতিয়া মোৰ প্ৰজেক্টৰ কাম হিচাপে স্কাই ৱাকাৰ ল'ম বুলি ভাবিছোঁ। মা, এতিয়া বহু কামেই কৃত্ৰিম বুদ্ধিমত্তাৰ ফালে গৈ আছে। আনহে নালাগে, স্বাস্থ্য চিকিৎসা বিজ্ঞানতো ইয়াৰ বহুল ব্যৱহাৰ হৈ আছে।
বাৰু কোৱাচোন, ইয়াৰ আটাইতকৈ উপযোগী ক্ষেত্ৰখন কি হ'ব পাৰে? মা, তুমি ইয়াক নক'বা। ই তোমাৰ সকলো ফোনত ৰেকৰ্ড কৰি লৈছে আৰু এইবোৰ তাৰ প্ৰজেক্টত ব্যৱহাৰ কৰিব। সি যে কিমান চালাক দেখিছা! মা, মই এইবোৰ জানিবৰ কাৰণে সুধিছোঁ আৰু প্ৰজেক্টটো কামত লাগিব। বাৰু মা কোৱাচোন, চিকিৎসা বিজ্ঞানত তুমি কি চমৎকাৰী প্ৰযুক্তি পাইছা? তেনেকুৱাতো বহুতেই আছে, কিন্তু তাৰে কিছুমানহে মনত আছে। এটা উদাহৰণ হ'ল ট্ৰাইক্লোচান। টুথপেষ্টত ব্যৱহাৰ হোৱা বস্তুটোৰ কথাই তুমি বুজাইছা নহয় জানো? ঠিকেই কৈছা দেউতা, তুমি একেবাৰে ঠিক কৈছা। ই এটা বৰ ভাল মহ প্ৰতিৰোধক। এই ৰাসায়নিক পদাৰ্থটো কৃত্ৰিম বুদ্ধিমত্তাৰ সহায়ত প্ৰস্তুত কৰা হৈছিল। ঔষধ প্ৰস্তুত কৰা কোম্পানীবোৰে ফলদায়ক ঔষধ প্ৰস্তুত কৰাৰ বাবে কৃত্ৰিম বুদ্ধিমত্তাৰ প্ৰয়োগ কৰি নতুন ঔষধৰ ফৰ্মুলা আৱিষ্কাৰ কৰে। এই কামো কিন্তু কম সময়ৰ ভিতৰতে কৰে। ইয়াৰ অৰ্থ হ'ল নিৰ্ভুল আৰু কাৰ্যকৰী ব্যৱস্থা যি সোনকালে ফল দিয়ে। সোনা, তুমি কোৱা ৰাসায়নিক পদাৰ্থটোৰ নাম কি? ইয়াৰ নাম ট্ৰাইক্লোচান। মান ধন্যবাদ, ৰ'ব মই নামটো লিখি লৈছোঁ। এইটো মোৰ প্ৰজেক্টৰ কামত লাগিব। মই এনে এটা ক্ষেত্ৰত কাম কৰি আছোঁ য'ত কৃত্ৰিম বুদ্ধিমত্তাৰ সফল প্ৰয়োগ হৈ আছে। উদাহৰণ হিচাপে, এই একে তত্ত্ব ব্যৱহাৰ কৰি পাছপোৰ্ট, আধাৰ কাৰ্ড আদিত মানুহক চিনাক্ত কৰা হয়। তদুপৰি পানী যোগান, বিজুলী যোগান, জন্ম মৃত্যুৰ প্ৰমাণ পত্ৰ, কোভিডৰ ভেকচিন দিয়া, মাৰ্কেটিং, ধন আদায় দিয়া, নথিৰ পঞ্জীয়ন, ট্ৰেফিকৰ বাবে লগা চালান, ড্ৰাইভিং লাইচেঞ্চ আদি বিভিন্ন কাগজ পত্ৰত এই পদ্ধতিৰে ব্যক্তিক চিনাক্ত কৰা হয়। অতি আচৰিত দেই দেউতা, এই সকলোতে এইবিলাক ব্যৱহাৰ হয়। তুমি যে মাৰ্কেটিং বুলি কৈছা, সেইটো কেনেধৰণৰ? মানে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা কেছ ৱালেট আদিৰ দ্বাৰা কৰা পে'মেণ্টৰ কথাই কৈছা নেকি, নে অন্য কিবা? সেইটোৱে চোনা, ঘৰুৱা কামত ব্যৱহাৰ হোৱা বিভিন্ন যন্ত্ৰপাতিটো কৃত্ৰিম বুদ্ধিমত্তা ব্যৱহাৰ হৈছে। উদাহৰণ এটা দিওঁ ৰ'বা, ফ্ৰিজবিলাক এতিয়া ইমান সংবেদনশীল যে ইয়াত ৰৈ যোৱা খাদ্যবস্তুহে ঠাণ্ডা হয়। তদুপৰি সেইধৰণৰ ফ্ৰিজে গাখীৰ, পাচলি, ব্ৰেড আদি কি কি নাই সেয়াও বুজি পায় আৰু সেইমতে দোকানলৈ অৰ্ডাৰ পঠিয়াব পাৰে। আৰু দেখিবা, তুমি ঘৰ পোৱাৰ আগতেই বস্তু আহি তোমাৰ দৰজাৰ সন্মুখত হাজিৰ হৈ যাব। লগে লগে বেংকৰ জৰিয়তে দোকানৰ মালিকক পে'মেণ্ট কৰাও হ'ব। বাহ, সকলো অট'মেটিক দেখোন! যোৱা মাহত যে ইউনাইটেড আৰৱ এমিৰেটছৰ ৰবটৰূপী পুলিচ অফিচাৰে খুৰাক জৰিমনাৰ চালান পঠাইছিল, তোমাৰ মনত আছেনে নাই? এইটো কৰিছিল এইবাবে যে খুৰাই গাড়ীৰ হৰ্ণ বজাই খুৰীক তেওঁ অহাৰ সংকেত দিছিল। তোমাৰ খুৰা বৰ সৰল আৰু এজন ভাল মানুহ, কিন্তু অজানিতে তেওঁ সেই ভুল কামটো কৰিছিল, যিটো ডুবাইত বেআইনী। অন্য কিছুমান দেশতো এনে ব্যৱস্থা আছে। সেইটো খুৰাই কৰা এটা সামান্য ভুল আছিল, কিন্তু ভাৰতবৰ্ষত আমি ভুল কৰিলেও এইবোৰৰ শাস্তিৰ পৰা পলাই সাৰিব পাৰোঁ। কৃত্ৰিম বুদ্ধিমত্তা আৰু মেচিন লাৰ্ণিং আজিকালি বৰ জনপ্ৰিয় হৈছে। জৈৱ বিৱৰ্তনৰ দৰে এই প্ৰযুক্তি দিনে দিনে বিকশিত হ'ব ধৰিছে। মোৰ মতে এতিয়াও বহু বস্তু চালুকীয়া অৱস্থাতে আছে, অৰ্থাৎ এইবোৰ পৰীক্ষামূলক স্তৰত আছে। এইবিলাকৰ ব্যৱহাৰ প্ৰথমে ধনী আৰু প্ৰাচুৰ্যৰে ভৰা দেশতহে হ'ব, কাৰণ ইয়াৰ বাবে বহুত ধনৰ দৰকাৰ। কিন্তু যথাসময়ত এইবোৰ সকলো ঠাই পাবগৈ আৰু আমাৰ দেশতো এইবিলাক ক্ষেত্ৰত ভাল কাম হৈ আছে। তেনে এটা উদাহৰণ হ'ল টিম শ্ব'। টিম শ্ব' মানে কি বুজাইছে দেউতা? কোননো এওঁ? সোনা, তোমাৰ দেউতাৰাই যোৱা দেওবাৰে লিখা সম্পাদকীয়টো তুমি নাই পঢ়া চাগে। এওঁ আছিল আমেৰিকাৰ এজন জনপ্ৰিয় ৰাগবি খেলুৱৈ। মা, তুমি তেওঁ আছিল বুলি কিয় কৈছা? এতিয়া তেওঁ নাই নেকি? তেওঁৰ কি হৈছিল? তেনে নহয়, টিম শ্ব' বৰ সাহসী, কিন্তু এতিয়া তেওঁ কোনোমতেই খেলিব নোৱাৰে। কি হৈছিল তেওঁৰ? এদিন যেতিয়া তেওঁ খেলি আছিল, তেওঁ খুব ভাগৰুৱা হৈ পৰিছিল। সেই ভাগৰ লগাটো তেওঁৰ জীৱনত হৈয়ে থাকিল আৰু এদিন ডাক্তৰে তেওঁক তিনিটা শব্দ ক'লে, সেয়া হ'ল ALS। ALS মানে কি মা? ALS মানে হ'ল এমিঅট্ৰফিক লেটাৰেল স্ক্লেৰ'ছিছ। এইটো এটা শাৰীৰিক বিসংগতি যিটোৰ ফলত নিউৰন কোষবিলাক ক্ষয়প্ৰাপ্ত হয়। এই নিউৰন কোষবোৰে আমাৰ মাংসপেশী নিয়ন্ত্ৰণ কৰে। কালক্ৰমত মানুহজনে নিজৰ দৈনন্দিন কামবোৰ লগতে আন কামো কৰিব নোৱাৰা হয়, আনহে নালাগে নিজৰ হাতখনো লৰাব নোৱাৰা হয়। এইটো এটা বৰ কষ্টকৰ বেমাৰ। তদুপৰি আমাৰ খাদ্য হজমৰ বাবে কাম কৰা পেশীবোৰো অকামিলা হৈ পৰে। এই পেশীবোৰ মানে জিভা, পেট এইবোৰ নেকি? নহয় আছো,
ইয়াৰ অৰ্থ হ'ল আগতে মানুহৰ নিজৰ নিয়ন্ত্ৰণত থকা পেশীবোৰৰ ওপৰত কোনো নিয়ন্ত্ৰণ নোহোৱা হয়। এইবোৰৰ ভিতৰত জীৱাও থাকে, কিন্তু বৃহদান্ত্ৰ এই ভাগটোত নপৰে। টিমৰ দৰে কৰ্মঠ আৰু পৰিশ্ৰমী মানুহটো এতিয়া আনৰ ওপৰত নিৰ্ভৰশীল। আনকি খাদ্যবস্তু প্লাষ্টিকৰ টিউবেৰে দিয়া হয়। তাৰমানে এই অৱস্থাত মানুহজনে কথাও ক'ব নোৱাৰে? নহয় আছো, তেওঁ কথা ক'ব পাৰে, কিন্তু তেওঁ কি কয় সেয়াহে বুজি পাবলৈ টান। তেওঁৰ কথাৰ সুৰ একেবাৰে সলনি হৈ গ'ল। এদিন তেওঁ দেউতাক ক'লে যে তেওঁৰ নাম সেইদিনাৰ পৰা ডেডীৰ ঠাইত ইউ ইউ হ'ব। কিন্তু এই বেমাৰটোৰ লগত আজিৰ আলোচনাৰ বিষয়টোৰ সম্পৰ্ক কি? কৃত্ৰিম বুদ্ধিমত্তাই এই ALS ৰোগটোৱে সৃষ্টি কৰা সমস্যা সমাধান কৰিছেনে? নাই নাই সোণা, যদিও আমাৰ বিজ্ঞানীসকলে ALSৰ শুশ্ৰূষাৰ বাবে এতিয়াও ঔষধ আৱিষ্কাৰ কৰিব পৰা নাই, তথাপিও কৃত্ৰিম বুদ্ধিমত্তাই টিমৰ মাত উলিয়াব পৰা কৰিছে। সেইটো কেনেকৈ সম্ভৱ হ'ল? সেই সময়ত ইণ্টাৰনেটৰ যোগেদি এটা প্ৰতিযোগিতা হৈছিল। এজনে আন এজনক বৰফৰ দৰে শীতল পানীৰে গা ধুবলৈ প্ৰত্যাহ্বান জনাইছিল। মানুহে টিমৰ নামত এজনে আন এজনক প্ৰত্যাহ্বান জনাইছিল। এই প্ৰতিযোগিতাৰ জৰিয়তে বৃহৎ পৰিমাণৰ ধন সংগ্ৰহ হৈছিল আৰু গুগলে এই ধনেৰে ভইচ মডুলেশ্যনৰ ওপৰত গৱেষণা আৰম্ভ কৰি দিলে। বিভিন্ন পৰিৱেশত ওলোৱা টিমৰ মাত গুগলে সংগ্ৰহ কৰিলে। এই তথ্যবোৰ কম্পিউটাৰত সুমুৱাই দি কৃত্ৰিম বুদ্ধিমত্তাৰ সহায়ত এটা মেচিন লাৰ্ণিং সঁজুলি ডিজাইন কৰা হ'ল। এতিয়া এই মেচিনটোৱে টিমে কোৱা কথাবোৰ টাইপ কৰিব পৰা হ'ল। বাহ, এতিয়া তাৰমানে টিমৰ মাক দেউতাকে টিমে কোৱা কথাবোৰ বুজি পোৱা হ'ল? ৰবা, প্ৰথমে মোৰ কথাখিনি শুনি লোৱা। যদি মাত্ৰ টাইপেই কৰিব লাগে, তেন্তে ইয়াত কৃত্ৰিম বুদ্ধিমত্তাৰ বিশেষ একো ভূমিকাৰ কথা নাহে। তুমি ঠিকেই কৈছা সোণা, টিম এজন চেলিব্ৰিটি আৰু USAৰ বৰ জনপ্ৰিয়। বিভিন্ন সময়ত তেওঁ অসংখ্য সাক্ষাৎকাৰ দিছে। গুগলে টিমৰ এই সাক্ষাৎকাৰবোৰ সংগ্ৰহ কৰি এইবোৰ তথ্যৰ ভিত্তিত গৱেষণাৰ কাম আৰম্ভ কৰি দিলে। কৃত্ৰিম বুদ্ধিমত্তাই তেওঁৰ মাতৰ তথ্যবোৰ বিশ্লেষণ কৰিবলৈ ল'লে। এই ভইচ ডাটা আৰু কৃত্ৰিম বুদ্ধিমত্তাৰ মাজত সামঞ্জস্য ৰাখি মেচিন লাৰ্ণিঙৰ সহায়ত টিমৰ দৰে মাতৰ সৃষ্টি কৰা হ'ল। তেওঁৰ মাক দেউতাকে টিমৰ মাত শুনি অতি আনন্দ পালে। বহুদিনৰ পাছত টিমৰ মাত শুনি মাক দেউতাকে কান্দোন ধৰি ৰাখিব নোৱাৰা হ'ল। বাহ, আচৰিত কথা দেই, টিমে এনেকৈ তেওঁৰ মাত ঘূৰাই পালে। মোৰ প্ৰজেক্টত শক্তিশালী লাৰ্ণিং মডেলৰ সহায়ত মাতৰ চিনাকি নাম দিয়া এটা কাম সংলগ্ন কৰিব লাগিব। কথাখিনি মই লিখি লৈছোঁ দেই। আৰু এটা কথা লিখি লোৱা দাদা, তুমি জানানে যে আমাৰ দেশত 5 কোটিতকৈ বেছি মানুহ ডায়েবেটিছত ভুগি আছে? শুনা, প্ৰথমে মোক কোৱাচোন, ইয়াতনো কি বিশেষত্ব আছে? বিশ্বত প্ৰায় 40 কোটি মানুহে ডায়েবেটিছত ভুগি আছে, তাৰে প্ৰায় 7 কোটি ভাৰততে আছে। তুমি ঠিকেই কৈছা, ৰেটিনোপেথীৰ লগত ডায়েবেটিছৰ সম্পৰ্ক আছে। ইয়াৰ ফলত চকুৰ ৰেটিনাত ৰক্তক্ষৰণ হয় আৰু ইয়াৰ ফলত বহু মানুহে দৃষ্টিশক্তি হেৰুৱাই পেলায়। ইয়াৰ শুশ্ৰূষাত কৃত্ৰিম বুদ্ধিমত্তাৰ কিবা ভূমিকা আছে নেকি? আছে দেউতা, 1000তকৈ অধিক লোকক স্কেন কৰি এইবোৰ তথ্য কম্পিউটাৰত সুমুৱাই দিয়া হৈছিল। কৃত্ৰিম বুদ্ধিমত্তাই এইবোৰ তথ্য বিশ্লেষণ কৰি ছিষ্টেমত সংৰক্ষণ কৰিছিল। যেতিয়া কোনো ৰেটিনা স্কেন কৰি এই তথ্য কম্পিউটাৰ ছিষ্টেমত ভৰাই দিয়া হয়, তেতিয়া কৃত্ৰিম বুদ্ধিমত্তাই সঠিক ৰিপৰ্ট দিব পাৰে। এই কৃত্ৰিম বুদ্ধিমত্তাই দিয়া স্কেন ৰিপৰ্টৰ ভিত্তিত চকু বিশেষজ্ঞই অপাৰেশ্যন কৰি চকুৰ পৰা ৰক্তক্ষৰণ বন্ধ কৰিব পাৰে। তেতিয়াই ৰোগীয়ে তেওঁৰ দৃষ্টিশক্তি লাভ কৰি এই সুন্দৰ পৃথিৱীখন চাব পৰা হয়। বাহ, এইটোতো বৰ ভাল কথা। ইমান ভাল খবৰ দিয়াৰ বাবে সোণাই ধন্যবাদ পোৱা উচিত। এই প্ৰযুক্তি আমাৰ দেশতো প্ৰচলন হ'লে বৰ ভাল হ'লহেঁতেন। দেউতা, তুমি শুনি সুখী হ'বা যে এই প্ৰযুক্তিৰ পৰীক্ষণ দক্ষিণ ভাৰতত আৰম্ভ হৈছে। সাধাৰণতে কৃত্ৰিম বুদ্ধিমত্তা ডাটাৰ ওপৰত নিৰ্ভৰ কৰে। ডাটা যিমানেই বেছি হ'ব, ফলাফল সিমানেই ভাল হ'ব। ভাৰত ডাটাৰ বাবে ভাল উৎস আৰু পৃথিৱীৰ আন ঠাইত ইমান বেছি ডাটা পোৱা টান। তুমি ঠিকেই কৈছা সোণা, সেইকাৰণে ডাঙৰ কোম্পানীবিলাক ভাৰতলৈ আহিছে ডাটা সংৰক্ষণ আৰু সংগ্ৰহৰ বাবে। আনহাতেদি ভাৰত হ'ল কৃত্ৰিম বুদ্ধিমত্তাত বিনিয়োগ কৰা তৃতীয় বৃহৎ দেশ। ঠিকেই আছে দেই, মোৰ প্ৰজেক্টৰ বাবে ইমানখিনিয়ে যথেষ্ট। এতিয়া অন্য এটা প্ৰজেক্টৰ কথালৈ আহোঁ, মানে মই মোৰ সেই ঘৰুৱা প্ৰজেক্ট। তোমাৰ মনত অন্য প্ৰজেক্টৰ ধাৰণা আছে নেকি? আছো, এই প্ৰজেক্টটো তোমাৰ বাবে ভালেই হ'ব যদিহে তুমি ইয়াৰ বাবে প্ৰস্তুতি চলোৱা, বুজিছানে? মই যিটো প্ৰজেক্টৰ কথা কৈছোঁ সেইটোহে কিন্তু গুৰুত্বপূৰ্ণ।
এইটো অবিহনে আমি তিষ্ঠি থাকিব নোৱাৰিম। এইটো যদি ইমানেই জৰুৰী তেন্তে আমি ইয়াক কিয় অৱহেলা কৰি আছো? আমি এতিয়াও ইয়াক কিয় অগ্ৰাধিকাৰ দিয়া নাই? মা, মোৰ কথাটো শুনি লোৱাচোন। তাক কথাটো ক'বলৈ দিয়া। বাৰু আছো, নতুন প্ৰজেক্টটো কি তুমি অলপ বহলাই ক'বানে? দেউতা, মই ক'ব বিচাৰোঁ যে আমি আমাৰ নিয়মীয়া কামবোৰ অৱহেলা কৰি আছো আৰু সেইটো কামেই হৈছে। কি সেইটো? মা, সেইটো হৈছে আমাৰ সান্ধ্য ভোজন। বহুত দেৰি হৈছে নহয় এতিয়া, এতিয়া সেইটো প্ৰজেক্টত ধৰা ভাল হ'ব। মা, তুমি ৰাইট, এই প্ৰজেক্টটো সম্পূৰ্ণ কৰিবলৈ দাদাই যথেষ্ট, তাক ইয়াৰ বাবে কাৰো সহায় নালাগে। ঠিক আছে, ময়ে কৰিম এই প্ৰজেক্টৰ কাম। তোমালোক সকলোৱে চোৱা, আমি কিন্তু খোৱাৰ ব্যৱস্থা কৰোঁতে কৃত্ৰিম বুদ্ধিমত্তাৰ সহায় ল'ব নোৱাৰোঁ। ইয়াত নিজৰ কাম নিজেই কৰাটো ভাল। মই পাচলি কাটি সহায় কৰি দিম বাৰু। দেউতা, পাকঘৰৰ ৰবটটোৱে এতিয়া পাকঘৰৰ মহিলাসকলক সহায় কৰি দিব। এতিয়া আৰু কৃত্ৰিম বুদ্ধিমত্তাৰ কথা কৈ নাথাকিবা, নহ'লে আমি সকলোৱে খালী পেটেৰে শুই থাকিব লাগিব। গতিকে পাকঘৰৰ প্ৰজেক্টটোৰ কথা ভাবা। পাকঘৰৰ কোনটো প্ৰজেক্ট? এইটো হৈছে পৰিয়ালৰ ভোজন আৰু আহাৰৰ প্ৰজেক্ট। বন্ধুসকল, কৃত্ৰিম বুদ্ধিমত্তাই এটা দীঘল জাপ মাৰিবলৈ সাজু হৈছে। সেৱাখণ্ডত, বিশেষকৈ স্বাস্থ্য, ঔষধ, কৃষি, শিক্ষা আৰু তাৰ লগত সম্পৰ্ক থকা সকলো ক্ষেত্ৰতেই কৃত্ৰিম বুদ্ধিমত্তাই পোনপটীয়াকৈ বা আওপকীয়াকৈ সহায় কৰি আছে। ডাটা সংগ্ৰহকাৰী বিজ্ঞানীয়ে পৰ্যাপ্ত তথ্য সংগ্ৰহ কৰি আছে আৰু তাৰ সমান্তৰালকৈ মেচিন লাৰ্ণিঙত বিকাশ ঘটিছে, যাৰ বাবে কঠিন বিষয়বোৰৰ আমি সমাধান সূত্ৰ পাইছোঁ। কৃত্ৰিম বুদ্ধিমত্তাৰ বাবেই মানুহে কল্পনা কৰা কথাবোৰ সমাধান কৰিব পাৰিছে। আমি অধিক সময় আৰু অপেক্ষা কৰিব নালাগিব। কৃত্ৰিম বুদ্ধিমত্তা, মেচিন লাৰ্ণিং আৰু নেনো প্ৰযুক্তিয়ে আমাৰ সকলো সমস্যাৰেই সমাধান কৰিব পাৰিব। কৃত্ৰিম বুদ্ধিমত্তাৰ বিষয়ে অধিক জানিবলৈ আপোনালোক আমাৰ সৈতে থাকক আৰু এই বিজ্ঞানভিত্তিক ধাৰাবাহিকখন শুনি থাকক। এই ধাৰাবাহিক হ'ল সমাগত সময়, অৰ্থাৎ আমাৰ আহি থকা দিনবোৰ। পৰৱৰ্তী খণ্ডত আমি আকৌ নতুন খবৰ লৈ উপস্থিত হ'ম আৰু তেতিয়ালৈ বিদায় মাগিছো। নমস্কাৰ। ইমান পৰে শ্ৰোতাসকলে বিজ্ঞান ধাৰাবাহিক সমাগত সময়ৰ 45 খণ্ড শুনিলে। আজিৰ খণ্ডৰ অভিনয় অংশত আছিল অশোক ভট্টাচাৰ্য, প্ৰবাল কুমাৰ শৰ্মা, মেলোডি পাটগিৰি আৰু কৃতাঞ্জলি বৰ্মন। কৃতাঞ্জলি বৰ্মনৰ সহযোগত অনুষ্ঠানটি প্ৰযোজনা কৰিলে অশোক ভট্টাচাৰ্য আৰু প্ৰবাল কুমাৰ শৰ্মাই। এতিয়া শুনক আজিৰ খণ্ডৰ প্ৰশ্ন। প্ৰথম প্ৰশ্ন, ALSৰ অৰ্থ কি? পুনৰ কৈছোঁ, ALSৰ অৰ্থ কি? দ্বিতীয় প্ৰশ্ন, বেবী এক্স কি? পুনৰ কৈছোঁ, বেবী এক্স কি? এই প্ৰশ্ন দুটিৰ শুদ্ধ উত্তৰ ইমেইল যোগে প্ৰেৰণ কৰক এই ঠিকনালৈ gsass2014@gmail.com। এই ধাৰাবাহিকৰ পৰৱৰ্তী খণ্ড শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একেই সময়তে।